ৱেলকাম টু মাই চেনেল ডিব্ৰুগড় পেট। মই দিনীল গগৈ আপোনালোকক ৱেলকাম কৰিছোঁ। নতুন নতুন ভিডিঅ' বনাব ষ্টাৰ্ট কৰিছোঁ, আপোনালোকৰ ছাপোৰ্ট লাগিব, ছাপোৰ্ট কৰিব। মই আজি এটা সৰু সৰু আপডেট লৈ আহিছোঁ আপোনালোকৰ, যিহেতু লাষ্ট ভিডিঅ'টো দেখা পাইছিলোঁ আপোনাক স্পিচ দুটা ডেলিভাৰী দিছিলোঁ এটা পোৱালি আপোনাৰ ডিব্ৰুগড় টু গুৱাহাটী। ভালকৈ গ'ল পোৱালি, একো নাই, প্ৰব্লেম নাই পোৱা, হেল্দি আছে, মোক আপডেট দি আছে যিহেতু কাষ্টমাৰে। আৰু এতিয়া বৰ্তমান আছে আপোনাৰ এমেৰিকান বুলি দুটা, সেইটো আপোনাৰ ডিব্ৰুগড়তে ডেলিভাৰী আছে। মই আপোনালোকক দেখাব ট্ৰাই কৰিম, আছে, মই ভিডিঅ' চিডিঅ' কিছুমান কৰি আছোঁ, সৰু সৰু ক্লিপ দুটামান আছে, মই আপোনালোকক আপডেট দিম। এতিয়া হাতত অলপ চফা কৰি লওঁ, তাৰপিছত লৈ গৈ আছোঁ জেগালৈ, মানে অ'নাৰ ঘৰলৈ, আপোনালোকে চাব পাৰিব, একো প্ৰব্লেম নাই। পোৱালি অলমষ্ট মোৰ ঘৰত 2 weeks আছে, একো প্ৰব্লেম নাই হোৱা, যিহেতু কাষ্টমাৰ অ'নাৰ অকণমান প্ৰব্লেম হৈছে, তাহাঁতৰ ঘৰত বিয়া আছে, ছ' সেইকাৰণে মোৰ ঘৰত অকণমান দিন বেছি থাকিব লগা হ'ল। একো প্ৰব্লেম নাই, মই এনেও ভাল পাওঁ ডগ লাভাৰ, অলৱেজ লাভ ডগছ, ছ' একো প্ৰব্লেম নাই। মই ভিডিঅ'ত আপোনালোকক টিপছ কিছুমান দিম, আপোনালোকে চাব পাৰিব, ফাৰ্ষ্টৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব, যিহেতু নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, আপোনালোকক ছাপোৰ্ট লাগিব। চাই থাকক, মই ভিডিঅ' কৰি আছোঁ, আপোনাক ডেইলি ইউজৰ কাৰণে লাগিয়ে থাকে। এতিয়া চফা কৰিম, আপোনালোকক দেখাই আছোঁ। অলমষ্ট ৰেডি তাহাঁতি, এতিয়া ফৰএভাৰ হোমলৈ যাবলৈ জাষ্ট তাহাঁতক এৰি দিছোঁ অলপ ফ্ৰেছ আপ হ'বলৈ। সৰু সৰু শ্বৰ্ট কেইটামান লৈ আছে, আপোনালোকে এনজয় কৰক। ফিমেলৰে হোৱাইট স্পট এটা আছে এইডোখৰ নাকৰ ওচৰত, বিৰাট ধুনীয়া কালাৰ, ব্লুট বুলি কয়, এইটো এনে গ্ৰে টাইপৰ হয়, চাব পাৰে। আইচকেইটা একদম অচিন আইচ বুলি কওঁ আমি, এইটো বহুত কিউট, অভাৰঅল কিউট আছে। স্পট নাই মুখত, চব চাব পাৰে আপোনালোকে, একদম কিউট, অভাৰ কিউট। একচুৱেলি সি ইণ্টাৰেষ্টেডটো বেলেগ অপেনে দেখাই আছে, বিকজ কিয় তলত ইহঁতক এৰি থোৱা আছে, খেলি আছে, আপোনালোকে চাব। আমি পালোহি কলটো দিবলৈ, মেল ফিমেলজনী ৰিটাৰ্ণ কৰি গৈছে, এটা শ্বকিং। জাষ্ট অ'নাৰ ঘৰত যাওঁতে লেপজনী পালোঁ, তাই 14 ইয়েৰ্ছ ক্ৰছ হৈছে, ইমান ধুনীয়া ন,